নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীবৃন্দ, আজি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ NIOSৰ অন্তৰ্গত DLED পাঠ্যক্ৰমৰ পেপাৰ 508ৰ এটা নতুন তথা গুৰুত্বপূৰ্ণ টপিক। সেইটো হৈছে ইউনিট 1ৰ আণ্ডাৰষ্টেণ্ডিং চাইল্ড আৰ্ট, অৰ্থাৎ শিশু কলাৰ বোধ। আজি আমি এই পাঠদান কাৰ্যসূচীত আলোচনা কৰিব লৈছোঁ কলা মানে কি, কলা শব্দটো ক'ৰ পৰা আহিছে, কলা সংস্কৃতিৰ লক্ষ্য উদ্দেশ্য, কলাৰ বিভিন্ন প্ৰকাৰসমূহনো কি কি, শিশু কলা মানে কি বুজোঁ, শিশু কলাৰ ধাৰণা, শিশুৱে কলাৰ সহায়ত ধাৰণাসমূহ কেনেকৈ আয়ত্ত কৰে, আৰু শিশু কলাৰ ক্ষেত্ৰত শিক্ষক তথা অভিভাৱকৰ ভূমিকা, এই বিষয়ে আমি আজি এই পাঠদান কাৰ্যসূচীত বহলাই আলোচনা কৰিব লৈছোঁ। প্ৰথমতে আহিছোঁ আমি কলা মানে কি। কলা বুলি ক'লে আমি জানো যে আমি যিবিলাক বস্তু দেখোঁ বাহিৰৰ পৃথিৱীত বা আমাৰ এতিয়া বৰ্তমান আমাৰ সন্মুখত থকা যিবিলাক বস্তু আমি দেখা পাওঁ, যিবোৰ বস্তুৰ দেখি আমি আনন্দ পাওঁ, ফূৰ্তি পাওঁ, সেই বস্তুবোৰ অৰ্থাৎ গছ গছনি, নদ নদী, পাহাৰ পৰ্বত, বা এতিয়া আমি এই বহি থকা এই ৰুমটোৰ এই কোঠাটোৰ যিকোনো এটা দৃশ্য আমি যেতিয়া ৰং তুলিকা ৰেখা শব্দ গতি ইত্যাদিৰে প্ৰকাশ কৰোঁ, আৰু সেইটোৱেই হৈছে কলা। অৰ্থাৎ কলা হৈছে মানুহৰ অনুভূতিৰ নান্দনিক প্ৰকাশ, এইটোৱেই হৈছে কলা। কলা বুলি ক'লে বিভিন্ন মাধ্যমেৰে মনৰ নান্দনিক ভাৱক বিভিন্ন ধৰণে ৰূপ দিয়াটোকেই বুজা যায়। কলাৰ ইংৰাজী প্ৰতিশব্দটো হৈছে আৰ্ট। আৰ্ট শব্দটো লেটিন শব্দ আৰ্টছ বা আৰ্টেম শব্দৰ পৰা লোৱা হৈছে, যাৰ অৰ্থ হৈছে টু ক্ৰিয়েট, অৰ্থাৎ তৈয়াৰ কৰা। কলা শব্দটো আদিম কালত, প্ৰাচীন কালত সাধাৰণতে হাতে কৰা কাম অথবা কাৰিকৰী বিদ্যা বা খনিকৰী বিদ্যা বুলিহে গণ্য কৰিছিল। কিন্তু লাহে লাহে অৰ্থাৎ 17 শতিকামানৰ পৰা কলাই বাদ্য সংগীত নৃত্য ছবি স্থাপত্য কবিতা নাটক ইত্যাদি সকলোবোৰ বিষয়কে সামৰি লৈছে। সহজ অৰ্থত মানুহৰ সূক্ষ্ম অনুভূতিবোৰৰ নান্দনিক প্ৰকাশেই হৈছে কলা। কলা মানে হ'ল যি সৃষ্টিকৰ্মত সুন্দৰ আৰু আনন্দৰ ৰূপ প্ৰকাশ পায়, সেইটোকে কোৱা হয় কলা। শব্দ ধ্বনি ৰং ৰেখা আৰু গতিৰ মাজেৰে কলাই আত্মপ্ৰকাশ কৰে। শব্দত সৃষ্টি হয় সাহিত্য, সেইদৰে ধ্বনিত সংগীত, ৰঙত চিত্ৰ, গতিত ভাস্কৰ্য, নতুবা স্থাপত্যৰ প্ৰকাশ ঘটে। বহিৰ্জগতৰ মনোৰম দৃশ্যৰাজিয়ে যেতিয়া আমাৰ মনত দলা দিয়ে, তেতিয়া সৃষ্টিৰ বীজে উকমুকনি তোলে, আৰু আমি শব্দ ৰং ৰূপ ৰেখা আৰু গতিৰ মাধ্যমেৰে এইবোৰ প্ৰকাশ কৰি তৃপ্তি লাভ কৰোঁ, সেইটোৱেই হৈছে কলা। কলাত নিহিত হৈ আছে সত্য, সুন্দৰ আৰু মঙলময় জনাক। সুন্দৰ বস্তু দেখিলে মন বেকুল হয়, কলা তথা আৰ্টত সুন্দৰৰ প্ৰতিফলন হয়। সুন্দৰ আৰু আনন্দই হৈছে কলাৰ পোচাক। অৰ্থাৎ বাহিৰৰ দৃশ্যৰাজিয়ে যেতিয়া আমাৰ মনত আমাৰ ভাৱনাত উকমুকনি তোলায়, যেতিয়া আমাৰ কল্পনা ৰাজ্যত বিচৰণ কৰোঁ, আৰু সেই যিখিনি আমাৰ ভাৱৰ উকমুকনি, সেইখিনিক আমি ৰং তুলিকা কাগজ কলম ইত্যাদি বিভিন্ন সঁজুলিৰে বিভিন্ন সামগ্ৰীৰে আমি প্ৰকাশ কৰি তোলোঁ, সেইটোৱে হৈছে কলা। আৰু সেই যিখিনি আমি প্ৰকাশ কৰোঁ বা শিল্পীজনে বা কলাকাৰজনে প্ৰকাশ কৰে, সেইখিনি বস্তু চাই, সেই দৃশ্য চাই, সেই অভিনয় চাই, সেই নাটক চাই সাধাৰণ জনসাধাৰণে কি হয় যে আনন্দ পায়, ফূৰ্তি পায়, সুন্দৰতা দেখিলে মানুহৰ মনত শান্তি জন্মে, আৰু সেইটোৱেই হৈছে কলা। কলা হৈছে সুন্দৰ আৰু আনন্দৰ ৰূপ। এতিয়া আমি আহিছোঁ কলাৰ কেইপ্ৰকাৰৰ। সাধাৰণতে কলাক 3টা ভাগত ভগাব পাৰি, যেনে দৃশ্যকলা বা চাক্ষুক কলা অথবা ভিজুৱেল আৰ্ট, প্ৰদৰ্শন কলা বা পাৰ্ফৰ্মিং আৰ্ট, আৰু সৃষ্টিশীল সাহিত্য বা ক্ৰিয়েটিভ লিটাৰেচাৰ।
দৃশ্যকলাসমূহৰ ভিতৰত আমি ছবি অথবা পেইণ্টিং, ভাস্কৰ্য, ডিজাইন বা আৰ্হিকৰণ, ক্ৰাফ্ট ইত্যাদিকে বুজোঁ। প্ৰদৰ্শন কলা হৈছে যে আমি সেই একক বা যৌথভাৱে পৰিৱেশন কৰা কলাসমূহক বুজোঁ, য'ত পৰিৱেশকগৰাকীৰ শৰীৰ অথবা মুখখন তথা উপস্থিতি প্ৰদৰ্শনৰ বাবে নিতান্তই বাধ্যতামূলক। অৰ্থাৎ প্ৰদৰ্শন কলা হৈছে যে যিটো কলাত প্ৰদৰ্শকগৰাকীৰ মুখখন, প্ৰদৰ্শকগৰাকীৰ শৰীৰটো সাধাৰণ জনসাধাৰণে দৰ্শকে দেখা পায়, সেইটোৱে হৈছে প্ৰদৰ্শন কলা, অৰ্থাৎ নাটক, অভিনয় ইত্যাদি। সৃষ্টিশীল সাহিত্য হ'ল যে কলাৰ এনে এটা ভাগ যিয়ে কবিতা, গল্প, উপন্যাস ইত্যাদিক সামৰি লয়। কলাৰ এই তিনিটা ভাগ সাধাৰণতে আমি দেখা পাওঁ। এতিয়া আহিছোঁ আমি কলা আৰু সংস্কৃতিৰ লক্ষ্য আৰু উদ্দেশ্যনো কি কি, আমাক কলা কিয় লাগে। কলাই আমাক আনন্দ দিয়ে, মানুহৰ মনত আনন্দৰ সৃষ্টি কৰে, এইটোৱে হৈছে কলাৰ প্ৰধান লক্ষ্য। যিহেতু কলাই মানুহৰ মনত নান্দনিক অনুভূতিবোৰৰ বিকাশ সাধন কৰে, ইয়াৰ প্ৰথম আৰু প্ৰধান লক্ষ্যই হৈছে মানুহৰ মনত আনন্দৰ সৃষ্টি কৰা। দ্বিতীয়তে, কলা আৰু সংস্কৃতিয়ে এখন সুস্থ আৰু সবল সমাজ গঠনত সহায় কৰে, যিহেতু কলাই মানুহৰ মনৰ পৰা খং, ক্ৰোধ, হিংসা, হতাশা আদি আঁতৰ কৰাত সহায় কৰিব পাৰে। তেনেদৰে ই ব্যক্তিৰ পৰা এখন সমাজলৈ বিয়পি পৰি সুস্থ আৰু শান্তিপূৰ্ণ এখন সমাজ সৃষ্টি কৰিব পাৰে। কলা আৰু সংস্কৃতিয়ে মানুহক জ্ঞানৰ পোহৰ বিলোৱাৰ লগতে সঠিক বাট দেখুওৱাত সহায় কৰে। কলাই বা কলা শিক্ষাই ছাত্ৰ ছাত্ৰীসকলক শৃংখলাবদ্ধ কৰে আৰু নিজক প্ৰকাশ কৰিবলৈ সাহস যোগায় আৰু এখন ঠাইৰ বুৰঞ্জীৰ বিষয়ে জ্ঞান দিয়াত সহায় কৰে। কলাই মানুহৰ মনত বিচাৰ আৰু বিশ্লেষণ ক্ষমতা বৃদ্ধি কৰে। কলাই মানসিক ক্ষমতাও বৃদ্ধি কৰে। কলা আৰু সংস্কৃতিয়ে এটা জাতি বা এখন দেশক নিজৰ পৰিচয় প্ৰদান কৰাত সহায় কৰে। ই সৃষ্টিশীল কৰ্মত প্ৰেৰণা যোগায়। মানুহৰ মাজত যোগসূত্ৰ গঢ়ি তোলাত কলাই সহায় কৰে। সকলোতকৈ ডাঙৰ কথা, কলাই শিশুৰ প্ৰতিভা বিকশিত কৰি তোলে, যে কলাৰ জৰিয়তে শিশুৱে নিজৰ সুপ্ত প্ৰতিভাসমূহ বিকাশ কৰি তুলিব পাৰে। আজি আমাৰ যিটো আলোচনাৰ টপিক, শিশু কলাৰ বোধ, অৰ্থাৎ শিশুকলানো কি, সেই বিষয়ে আমি চাওঁ হওক। শিশুকলা, শিশুকলা এটা গুৰুত্বপূৰ্ণ, জটিল, বিশাল তথা আমোদজনক বিষয়। আমি শিশুকলা কি সেই বিষয়ে জনাৰ আগতে, শিশুকলানো কেনেকৈ পাওঁ সেই বিষয়ে আমি বুজাৰ আগতে শিশুৰ মনস্তত্বৰ বিষয়ে আমি জনাটো একান্তই আৱশ্যক। কাৰণ শিশুটো কি বিচাৰিছে, তাৰ প্ৰয়োজন কি, সি কিমান দূৰ আগবাঢ়িব পাৰিছে, তাৰ প্ৰতিভাসমূহনো কি কি, সেই বিষয়ে যদি আমি জানিব নোৱাৰোঁ, তেতিয়াহ'লে আমি শিশুৰ কলাৰ বিষয়েও গম নাপাওঁ। যে প্ৰথমতে আমি যদি একেবাৰে নৱজাতক শিশুৰ এটা কথা ক'ব যাওঁ, দেখা পাওঁ যে নৱজাতক এটিয়ে প্ৰথম অৱস্থাত চকুৰে ভালকৈ দেখা নাপায়, সিহঁতে চকুৰে ভালদৰে চাব নোৱাৰে। লাহে লাহে যেতিয়া তাৰ এমাহমান বয়স হ'ব, এমাহ ডেৰ মাহ, সেইখিনি সময়ৰ পৰা সি লাহে লাহে বস্তু চাব জনা হয়। অৰ্থাৎ শিশু এটিয়ে জন্মৰ পিছত প্ৰথমে যেতিয়া চকুৰে ভালদৰে চাব জনা হয়, তেতিয়াই সি ৰঙৰ প্ৰতি আকৰ্ষিত হয়। সি বিভিন্ন ধৰণৰ ৰং বিৰঙৰ বস্তুবোৰ চাই ভাল পায়। সেইকাৰণে আমি দেখা পাওঁ এনেকুৱা শিশুবোৰক, দুমাহ, তিনিমাহ, চাৰিমাহ বয়সৰ শিশুবোৰক যেতিয়া বিচনাত শুৱাই দিয়া হয় বা জোলনাত শুৱাই দিয়া হয়, তাৰ ওপৰত আমি যদি বিভিন্ন ৰং বিৰঙৰ বেলুন, কাগজ, বিভিন্ন ধৰণৰ তাৰ খেলনা বস্তু ইত্যাদিবোৰ আমি আঁৰি দিওঁ, তেতিয়াহ'লে সেইবোৰ চাই শিশুটিয়ে বহুত সময়লৈকে নকন্দাকৈ খেলি থাকে। সেইবোৰ চাই সিহঁতে কেলকেলাই হাঁহি ধেমালি কৰে বা সিহঁতে সেইবোৰ চায়ে কিবা কিবি কৈ কৈ বহুত সময় কটাই দিয়ে। যেতিয়া শিশুটোৱে ৰঙৰ প্ৰতি আকৰ্ষিত হয়, ৰং চাব জনা হয়, তেতিয়া সেই শিশুটিক যদি আমি বাহিৰত লৈ যাওঁ, সেই তিনি চাৰিমাহৰ শিশুটিক যদি আমি বাহিৰত লৈ যাওঁ, তেতিয়াহ'লে সিহঁতে যদিও কান্দি আছে, বাহিৰৰ গছ গছনি, ফুল,
গাড়ী মটৰ ইত্যাদি বিভিন্ন ধৰণৰ বস্তু দেখি সিহঁতৰ কান্দন বন্ধ হয় আৰু সিহঁতে বাহিৰত ফুৰাবলৈ নিলে বহুত ফূৰ্তি পায়, বহুত আনন্দ পায়। প্ৰথম অৱস্থাত এনেকৈয়ে শিশুৱে ৰঙৰ ধাৰণা আয়ত্ত কৰি লয়। লাহে লাহে যেতিয়া শিশুটি ডাঙৰ হৈ আহে, অৰ্থাৎ যেতিয়া তাৰ সঞ্চালন ক্ষমতাৰ বিকাশ হয়, যেতিয়া শিশু এতিয়া বস্তু খামুচিব পৰা হয়, বিশেষকৈ দুবছৰ বয়সৰ শিশু এটি তাৰ বা তাৰ আগৰ বা পাছৰ অৱস্থাৰ শিশু এটিয়ে পেন বা পেঞ্চিল খামুচিব পৰা হয়, হাতেৰে ভালদৰে ধৰিব পৰা হয়, তেতিয়া সি সেই কলম বা পেঞ্চিলেৰে বিভিন্ন ধৰণৰ আঁকবাক কৰে। কাগজত হওক, কাপোৰত হওক, ৱালত হওক, যিকোনো ধৰণতে সিহঁতে আঁকবাক কৰে। এইখিনি পৰ্যায়ৰ শিশুটিয়ে কি কৰে যে লাহে লাহে সি প্ৰথমতে আঁকবাক কৰে ঠিকেই, কিন্তু লাহে লাহে যেতিয়া অকণমান ডাঙৰ হয় তেতিয়া অৰ্থাৎ আঢ়ৈ বছৰ তিনি বছৰ সেইখিনি সময়ত শিশুটিয়ে গ'ল আঁকে, বৃত্ত আঁকিবলৈ। শিশুটিয়ে প্ৰথম কিয় বৃত্ত আঁকে সেইটোৰ ক্ষেত্ৰত চিত্ৰ সমালোচকসকলে এটা কথা উল্লেখ কৰিছে যে শিশুটি জন্মৰ আগৰ সময়ছোৱাত 10 মাহ মাকৰ গৰ্ভত থাকে, মাকৰ খুৰণীয়া বৃত্তকাৰ গৰ্ভত থাকে কাৰণে শিশুটিৰ সচেতন মনত এটা বৃত্ত বা গোলৰ ধাৰণা এটা সোমাই লয়, গম নোপোৱাকৈ সোমাই যায়। আৰু সেইকাৰণে সি যেতিয়া কলম ধৰিব পৰা হয়, যেতিয়া আঁকবাক কৰিব পৰা হয়, সকলো শিশুৱে প্ৰথম অৱস্থাত গোল আঁকিব ট্ৰাই কৰে, বৃত্ত আঁকিবলৈ যত্ন কৰে। লাহে লাহে সেইখিনিৰ পৰা সি সেই বৃত্তটোতে অথবা সি সেই গোলটোতে চকু, নাক, মুখ ইত্যাদি দি মানৱ আকৃতি এটা কৰিবলৈ চেষ্টা কৰে। সেইকাৰণে চিত্ৰ সমালোচকে এই শিশুবোৰক সেইকাৰণে কৈছে যে মাকৰ গৰ্ভত 10 মাহ থকাৰ কাৰণে এই শিশুবিলাকৰ মনত এটা গোল, এটা মানৱ আকৃতি, এটা ধাৰণা গোল লৈ উঠে। সেইকাৰণে সেই শিশুবোৰে যিকোনো ছবি আঁকোতে, অকল গোল বা বৃত্তই নহয়, যিকোনো ছবি আঁকোতে সেই চকুত চকু দিবলৈ ট্ৰাই কৰে, সেই ছবিত নাক দিবলৈ ট্ৰাই কৰে, চকু দিবলৈ ট্ৰাই কৰে, ওঠ দিবলৈ ট্ৰাই কৰে ইত্যাদি। এইখিনি সময়ত এইবোৰ শিশুৱে কাগজ বা কাপোৰত অঁকাৰ সলনি ডাঙৰ এটা প্ৰেক্ষাপট বিচাৰে, অৰ্থাৎ ডাঙৰ ঠাই বিচাৰে য'ত সিহঁতে আঁকিব পাৰে। বিশেষকৈ সিহঁতে ঘৰৰ বেৰবোৰত আঁকি ভাল পায়। কোনো কোনো শিশুৱে কি কৰে, নিজৰ কাপোৰ কানি, হাত মোজা, ভৰি মোজা, আনকি কিছুমান শিশুৱে নিজৰ মুখতো আঁকে। এই ক্ষেত্ৰত যদি মাক দেউতাকে শিশুটিক বাধা দিয়ে, তেতিয়াহ'লে শিশুটিয়ে কোমল মনত কষ্ট অনুভৱ কৰে, কাৰণ এইখিনি সময়েই হৈছে সিহঁতৰ প্ৰতিভা বিকশিত সময়। সিনো কি কৰে, সিনো কি বুজি পাইছে, তাৰ ধাৰণানো কিমানখিনি, সেইখিনিৰ কাৰণে শিশুটিক মুক্ত মনেৰে আঁকিব দিব লাগে। তাৰ পিছৰ পৰ্যায়ত অৰ্থাৎ 4 বছৰ বয়সৰ লগে লগে শিশুটিয়ে কি হয় যে বাহিৰৰ বহিৰ্জগতৰ পৰিৱেশৰ লগত চিনাকি ভালদৰে হয়। এইখিনি সময়ত শিশুৱে প্ৰকৃতিৰ সকলো বস্তু যেনে জোন, বেলি, গছ, পাহাৰ, চৰাই, নদী, মাছ, গাড়ী, মটৰ ইত্যাদি বিভিন্ন ধৰণৰ অৰ্থাৎ আৰু বিভিন্ন জন্তুবিলাকৰ প্ৰতি সিহঁতে আকৰ্ষিত হৈ উঠে। আৰু যিবোৰ সিহঁতে দেখে সেইবোৰৰ এটা চিত্ৰৰূপ দিবলৈ সিহঁতে চেষ্টা কৰে। কেতিয়াবা কিছুমান শিশুৱে কি কৰে, কিছুমান বুলি নহয় বেছিভাগ শিশুৱে এখন ছবিতে, এখন কাগজতে কি কৰে, একেলগে জোনো দিব, বেলিও দিয়ে, জোনো আঁকে, বেলিও আঁকে, আৰু জোন আৰু বেলি দুয়োটাতে চকুও দিব, মুখো দিব। ঠিক তেনেদৰে সিহঁতে একেলগে গছো আঁকিব, একেলগে নদীও আঁকিব, গছডাল নদীতে থাকিব ইত্যাদি বিভিন্ন ধৰণৰ, আৰু সকলোতে সিহঁতে জোন বা বেলি আঁকি আঁকি যায়। পাহাৰৰ ভাজে ভাজে প্ৰতিটো ভাজতে সিহঁতে বেলি আঁকিবলৈ চেষ্টা কৰে। এইখিনি সময়ত যদি শিক্ষক বা অভিভাৱকে তাক প্ৰশ্ন সোধে যে তুমি এখন ছবিতেই, এখন কাগজতেই কিয় একেলগে জোন বেলি দিছা, একেলগে জোন একেলগে বেলি ওলাই জানো, জোন বেলেগকৈ ওলায়, বেলি বেলেগকৈ ওলায়, যদি এনেকুৱা ধৰণে সিহঁতক প্ৰশ্ন সোধে তেতিয়াহ'লে শিশুটি নাকা হ'ব, শিশুটি কি সি বিচাৰিছে, তাৰ মনত কি খেলাইছে সেইটো বন্ধ হৈ যাব। গতিকে শিক্ষক তথা অভিভাৱকসকলে এইখিনি সময়ত শিশুটিক মানা কৰাটো একেবাৰে অনুচিত, কাৰণ তাক সি যি বিচাৰিছে, সি যি আঁকিব বিচাৰিছে তাক আঁকিব দিব লাগে। তাৰোপৰি এইটো পৰ্যায়ত, এইটো ষ্টেজত কি হয়, শিশুবোৰ
যিটো বস্তু ভাল পায় বেছি ভাল পায় সেই বস্তুটো সিহঁতক কাগজত হওক কাপোৰত হওক বা এটা যিকোনো এটা কলম বা পেঞ্চিল পালে আঁকিব ট্ৰাই কৰে। উদাহৰণস্বৰূপে ল'ৰা শিশুবোৰে কি হয় গাড়ী ভাল পায়, কেৱল গাড়ী গাড়ী গাড়ী, সিহঁতে খেলনাটো কেৱল গাড়ী, গতিকে এই শিশুবোৰে কি হয় যে গাড়ী আঁকে, সিহঁতে ক'ৰবাত অকণমান জেগা পালে ক'ৰবাত অকণমান ঠাই পালে কলমটো লৈ গাড়ী আঁকিবলৈ সিহঁতে যত্ন কৰে, গাড়ীত চকা দিব খিৰিকী দিব আনকি সিহঁতে তাতে ড্ৰাইভাৰ এটাও বহুৱাই দিব। ঠিক তেনেকৈ ছোৱালীবোৰে যদি পুতলা বেছি ভাল পায়, বিশেষকৈ ছোৱালীবোৰে পুতলা ভাল পায় গতিকে সিহঁতে পুতলা আঁকিব ট্ৰাই কৰে, পুতলা আঁকিবলৈ যত্ন কৰে, যিকোনো হেৰিতে সিহঁতে পুতলা আঁকে, নহ'লে সিহঁতে যি প্ৰিয় বস্তু প্ৰিয় খেলনা সেইটো আঁকিবলৈ যত্ন কৰে এইটো পৰ্যায়ত। তাৰোপৰি এইখিনি সময়ত কি হয় সিহঁতে জোন আঁকক বেলি আঁকক বা যিকোনো গোল যিকোনো এটা কিবা আঁকিলে সিহঁতে মানৱ আকৃতি এটা আঁকিবলৈ যত্ন কৰে। আমি দেখা পাওঁ যে শিশুবোৰৰ যেতিয়া মানুহ আঁকে তেতিয়া গোলটো দিব, সেই গোলটোৰ ভিতৰতে চকু নাক মুখ গোটেইখিনি দিলে, দিয়াৰ পিছত গলটো নিদিয়ে, ডাইৰেক্ট তাৰ পৰা গাটো আঁকি হাত ভৰি দি দিয়ে। আমি সকলোৱে দেখা পাওঁ যে গলটো নিদিয়ে, ডাইৰেক্ট হাত ভৰি দি দিয়ে, কিন্তু মুখখনত ঠিকেই মানে বহুৱাই, চকু নাক মুখ গলটোত সেইখিনি ঠিকেই বহুৱাই, বাকীখিনি সিহঁতে ফুল কৰে। আৰু এইখিনি সময়ত 4-5 বছৰ বয়সৰ এইখিনি সময়ত কি কৰে সিহঁতে উজ্জ্বল আৰু ডাঠকৈ ৰং দিব ভাল পায়। যিকোনো এটা ছবি আঁকে তাতে খচমচ খচমচকৈ কি কৰে সিহঁতে উজ্জ্বল ডাঠ ৰং দি দিয়ে আৰু একেটা ছবিতে 2-3টা ৰং সিহঁতে সানে। তাৰ পিছৰ পৰ্যায়ত 5-6 বছৰ বয়সৰ শিশুসকলে কি কৰে যে তেওঁলোকে এখন কল্পনাৰ জগত সৃষ্টি কৰি লয়, অৰ্থাৎ এইখিনি সময়ত শিশুবোৰে খেলি ভাল পায়, সিহঁতে সমনীয়া বিচাৰে, সমনীয়াৰ লগত সিহঁতে বেছিভাগ সময় খেলা ধূলা কৰে। তাৰোপৰি এইখিনি সময়ত যিহেতু সিহঁতৰ বিদ্যালয়লৈ যাবৰ সময় গতিকে বিদ্যালয়লৈ গৈ সিহঁতে সিহঁতৰ সমনীয়াৰ লগত খেলা ধূলা কৰে আৰু এনেকৈ সিহঁতে সামাজিক আচৰণবোৰ গঢ় লৈ উঠে। তাৰোপৰি এইখিনি সময়ত সিহঁতে অলপ বুজন হোৱাৰ কাৰণে ককাক আইতাকক ভাল পায়, বহুত বেছি ভাল পায়, ককাক আইতাকৰ সংগ বিচাৰে। তাৰোপৰি ককাক আইতাকে অনবৰতে সিহঁতক সাধুকথা বা যিকোনো কাহিনী কৈ থাকিব লাগে, ককাক আইতাকে বেছিকৈ সিহঁতক সময় দিয়ে কাৰণে এইখিনি সময়ত ককাক আইতাকৰ সংগ সিহঁতে ভাল পায়। গতিকে সামাজিক আচৰণো আয়ত্ত কৰে, সিহঁতে সামাজিক পৰিৱেশৰ লগতো সমাযোজন কৰিবৰ যত্ন কৰে এইখিনি সময়ত। গতিকে শিশুৰ আচৰণত চিত্ৰকলাই এইখিনি সময়ত বিশেষ ধৰণে ভূমিকা পালন কৰে। 5-6 বছৰৰ শিশুসকলে কি কৰে বিদ্যালয় যোৱাৰ সময়ৰ এইখিনি পৰ্যায়ত সিহঁতে ঘৰৰ মানুহৰ ছবি আঁকিবলৈ যত্ন কৰে, সিহঁতৰ ল'ৰা বা ছোৱালীটোৰ লগত কোন থাকে, মাক দেউতাক বায়েক ভনীয়েক ককা আইতাক যি থাকে সেইকেইটা মানুহৰ সেইকেইটা সদস্যৰ সিহঁতে ছবি আঁকে। যিয়ে ভালেই হওক বেয়াই হওক কিবা এটা আঁকিব ক'লে সিহঁতে মা দেউতা বা অথবা ভাইটি যি নাথাকক ককা আইতা সেইকেইটা সদস্যৰ ছবি আঁকিবলৈ যত্ন কৰে। এইটো পৰ্যায়ত শিশুটিয়ে কি আঁকে কি আঁকি সি দেখুৱায় সেইখিনিৰ পৰা আমি গম পাওঁ শিশুটি কি পৰিস্থিতিত আছে কি পৰিৱেশত আছে, তাৰ ছবি চাই আমি ধৰিব পাৰোঁ যে শিশুটি কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘল হৈছে। শিশুটিৰ চিত্ৰকলাৰ ক্ষেত্ৰত শিক্ষক আৰু অভিভাৱকৰ কিছুমান কৰণীয় আছে, যে শিশুটি ছবি অঁকাৰ সময়ত শিক্ষক আৰু অভিভাৱকসকলে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিব লাগে আমি চাওঁ আহক। যে প্ৰথম কথা হ'ল যে তেওঁলোকে অৰ্থাৎ শিক্ষক আৰু অভিভাৱকসকলে শিশুৰ মনত কল্পনাই আশ্ৰয় ল'ব পৰাকৈ সাধু ক'ব লাগে, নহ'লে শিশুৰ উপযোগী কবিতা নাইবা গীত শুনাব লাগে অথবা প্ৰকৃতিৰ লগত পৰিচয় কৰাই দিব লাগে। তাৰোপৰি বিভিন্ন ঋতুত হোৱা পৰিৱৰ্তনবোৰৰ লগত সিহঁতক চিনাকি কৰাই দিব লাগে। তাৰোপৰি ঘৰতে সহজে পোৱা সামগ্ৰী যেনে আটাৰ লাড়ু নাইবা মাটিৰে কেনেকৈ মানুহৰ মুখ বনাব পাৰি, খালি DSLR কাঠিৰে কেনেকৈ ৰেলগাড়ী বনাব পাৰি, আমি যে খাওঁ ভাতকেৰেলা ভাতকেৰেলাত কাঠি সুমুৱাই আমি কেনেদৰে গাহৰি বনাব পাৰোঁ, এই সম্বন্ধে বহুত ধৰণৰ আমোদজনক কাম কৰি সিহঁতক দেখুৱাব লাগে।
তাৰোপৰি বিদ্যালয়ত কলা শিক্ষকজনেও ব্লেকবোৰ্ডত তেওঁৰ পছন্দৰ যিকোনো এটা ছবি আঁকি দি বাৰে বাৰে শিশুক তেওঁ অঁকা ছবিবোৰ হুবহু নকল কৰিবলৈ বাধ্য কৰাৰ পৰিৱৰ্তে শিশুৰ মনটো বুজি অত্যন্ত কৌশলেৰে বন্ধুৰ দৰে ব্যৱহাৰ কৰি তেওঁলোকক শিক্ষা দিয়া উচিত। শিক্ষকজনে জোৰ জবৰদস্তি তেওঁ যিটো ছবি আঁকিছে সেইটো ছবিকে আঁকিবলৈ দিব নালাগে, তাৰ পৰিৱৰ্তে শিশুটিৰ মন পচন্দৰ যিকোনো এটা ছবি আঁকিব দিব লাগে। শিশুটিৰ লগত বন্ধুত্বসুলভ ব্যৱহাৰ কৰি সিনো কি ভাল পায়, তাৰনো মনোযোগ ক'ত, তাৰ আগ্ৰহ ক'ত, সেইটো জানি লৈ শিশুটিক শিক্ষা দিয়া উচিত। লাহে লাহে আমি দেখা পাওঁ যে যেতিয়া শিশুটি ডাঙৰ হৈ আহিব, অৰ্থাৎ 8-9 বছৰ বয়স হ'ব, তেতিয়া সেই শিশুটিয়ে নিজে আঁকিব নজনা বা নিজৰ ভাল লগা বস্তু এটি আঁকিবলৈ যেতিয়া যত্ন কৰে নোৱাৰে, সেই সময়ত শিক্ষকজনৰ ওচৰলৈ লৈ গৈ সেইটো আঁকিবলৈ সেইটো শিকাই দিবলৈ ক'ব, আৰু সেইখিনি সময়লৈকে শিক্ষকজনে ধৈৰ্য ধৰিব লাগে। সেই সময় আহি পোৱাৰ লগে লগে শিক্ষকজনে তথা অভিভাৱকে লাহে লাহে আৰু সাৱধানে শিশুক পৰিপ্ৰেক্ষিত ছাঁ, পোহৰৰ মাত্ৰা, ড্ৰয়িং, শৰীৰৰ অৱয়ব আদিৰ শিক্ষা দিয়া প্ৰয়োজন। এতিয়া শিশুৰ শিক্ষাদান প্ৰক্ৰিয়াত কলা শিক্ষাৰ ভূমিকানো কেনেকুৱা, যে কলা শিক্ষাই শিশুৰ শিক্ষাদান প্ৰক্ৰিয়াত কেনেধৰণে দায়িত্ব তথা ভূমিকা পালন কৰে? আমি জানো যে পাঠ্যক্ৰমৰ অন্তৰ্গত বাধ্যতামূলক বিষয়সমূহ অতি একঘেয়ামী। বাধ্যতামূলক বিষয় মানে বিজ্ঞান, গণিত, সমাজ বিজ্ঞান, বুৰঞ্জী ইত্যাদি ইত্যাদি। এই বিষয়ৰ যেতিয়া পাঠদান কৰা হয় সেই সময়ত শিশুবোৰে সদায় সদায় একেই পাঠদান কৰোঁতে সিহঁতে একঘেয়ামী অনুভৱ কৰে, সিহঁতে ব'ৰ পায়। যদি ছাত্ৰ ছাত্ৰীসকলে তেওঁ পঢ়োৱা পাঠদান কাৰ্যসূচীত মনোযোগ নিদিয়ে, আগ্ৰহ নেদেখুৱায়, তেতিয়া তেওঁ যিটো পঢ়াই আছে সেই বিষয়ৰ ওপৰত যদি এটা চিত্ৰ আঁকি দিয়ে বা বেলেগ ধৰণে তেওঁক যদি কলাৰ আশ্ৰয়লৈ বুজাই দিয়ে, তেতিয়া সেই শিশুজনে তেওঁ পঢ়োৱা বিষয়টোৰ ওপৰত মনোযোগ তথা আগ্ৰহ প্ৰকাশ কৰিব, আৰু তেতিয়া শিশুটিয়ে সেই পাঠটো আয়ত্ত কৰিবলৈ যত্ন কৰে। এনেধৰণৰ পদ্ধতিয়ে সৃজনাত্মক শক্তিৰ বিকাশ ঘটায়। শিশু এটিয়ে নিজৰ ধৰণেৰে এটা চিন্তা কৰাৰ লগতে নতুন এটা সৃষ্টিশীল কাম কৰিব পাৰে। কলা শিক্ষাৰ সহায়ত শিক্ষাদান পদ্ধতিয়ে শিশু এটিৰ মনত আত্মবিশ্বাস বৃদ্ধি কৰি তোলে। সহজে সংখ্যা মনত ৰাখিব নোৱাৰা, নহ'লে ABC, ক ফলা ইত্যাদি বিভিন্ন ধৰণৰ যিকোনো এটা লেটাৰ মনত ৰাখিব নোৱাৰা শিশুটিয়ে যেতিয়া বাৰে বাৰে সেই সংখ্যা বা সেই লেটাৰটোৰ ওপৰত ৰং বোলাবলৈ ধৰে, তেতিয়াহ'লে সি সেই সংখ্যাটো বা লেটাৰটো সহজে মনত ৰাখিব পৰা হয়। ইয়ে শিশুৰ আত্মবিশ্বাস বঢ়াই তোলে। সেইকাৰণে কলা শিক্ষাক পাঠ্যক্ৰমৰ কেন্দ্ৰবিন্দু কৰি ল'লে বিভিন্ন জটিল বিষয়ৰ ধাৰণা ছাত্ৰ ছাত্ৰীক স্পষ্টকৈ বুজাব পৰা যায়। শেষত আমি ক'ব পাৰোঁ যে মানৱ জীৱনত কলা সংস্কৃতিৰ গুৰুত্ব অপৰিসীম। শিশুকলা এটা অতি গুৰুত্বপূৰ্ণ, জটিল তথা আমোদজনক বিষয়। কলাৰ জৰিয়তে শিশুৰ মনৰ মাজত সৌন্দৰ্যবোধ, কল্পনা শক্তি, স্মৃতিশক্তিৰ বিকাশ সাধন হয়। কলাৰ দ্বাৰা শিশুৰ মনত মনোৰঞ্জন যোগাই তুলিব পাৰি, তাক আমোদ দিব পাৰি। কলা শিক্ষাৰ অনুশীলনৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ মাজত সৃষ্টিশীল মনোভাৱ গঢ়ি তোলাৰ লগতে তেওঁলোকৰ মনত সুপ্ত হৈ থকা সৃজনীশীল প্ৰতিভা বিকাশিত হয়। তেওঁলোকৰ মাজত কৰ্মপ্ৰেৰণা, কৰ্মোদ্যম আৰু দলীয় মনোভাৱ গঢ়ি তোলে। তাতোকৈ ডাঙৰ কথা যে কলা শিক্ষাৰ জৰিয়তে, কলাৰ জৰিয়তে শিশুৰ পাঠদান কাৰ্যসূচীত থকা একঘামীবোৰ দূৰ কৰিব পাৰি, আৰু তাৰ জৰিয়তে শিশুটিৰ সহজতে বিষয়বস্তুসমূহ আয়ত্ত কৰি ল'ব পাৰে। নমস্কাৰ।